হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো হোটেল হৰ্নবিল জব ভেকেন্সি প্ৰাইভেট জব ইন আসাম 2026 10 পাস জব তো যি সকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে যি সকলে এতিয়াও প্ৰাইভেট জব বিচাৰি থাকে তো আজি এই ভিডিওটো তেওঁলোকৰ কাৰণে শেষৰ জবটো একেবাৰে মিছ নকৰিব শেষৰটা বহুত ভাল পোষ্ট মুকলি কৰা হৈছে শেষৰটো মিছ নকৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল হৰ্নবিলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত এই পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় যি সকলে আবেদন কৰিব বিচাৰে আবেদন কৰি লব পাৰিব পোষ্টৰ কাৰণে বিকম বা এমকম লাগিব যেহেতু একাউন্টেন্টৰ পোষ্ট হয় বিকম বা এমকম লাগিব তো যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব তাৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে BMW টাইটেনিয়াম অটোছ গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে BMW টাইটেনিয়াম অটোমোবাইল ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে মাল্টিপল ভেকেন্সি মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা প্ৰথমৰ পোষ্টটো মুকলি কৰিছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব মাৰ্কেটিংৰ ওপৰত আৰু যোন সকলৰ অটোমোবাইল ইন্ডাষ্ট্ৰিৰ ওপৰত এক্সপেৰিয়েন্স আছে অলৰেডি তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব তাৰ পিছতে ইয়াতে লগতে বিচৰা হৈছে হেণ্ডছ অন এক্সপেৰিয়েন্স ইন ATL and BTL activities event planning brand activation তো এইখিনিৰ ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো যি সকল এলিজিবল হয় আপোনালোকৰ যদি এই এক্সপেৰিয়েন্স খিনি আছে প্ৰথম পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলছ কনসালটেন্টৰ বিভাগত মোট ৰোডৰ কাৰণে একৰ পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইল সেলছৰ ওপৰত আৰু দুচকীয়া বাহন থকা সকলে প্ৰিফেড পাই যাব Vision for motorcycle and target division approach তাৰ পিছতে পোষ্ট আছে পেইন্টাৰৰ বিভাগত ইয়াৰ কাৰণে 3 পৰা 5 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব অটোমোটিভ পেইন্টাৰৰ ওপৰত নলেজ বিচৰা হৈছে পেইন এপ্লিকেশন সাৰফেস প্ৰিপাৰেচন এণ্ড ফিনিশিং তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব তো যি সকল এলিজিবল হয় পেইন্টাৰ পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি লব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 21 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিমেন্ট সেলছ এক্সিকিউটিভ তো এই পোষ্টটো মুকলি কৰা হৈছে সিমেন্ট ফেক্টৰী ফালৰ পৰা আৰু ইয়াতে সেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে সিমেন্ট সেলছৰ ওপৰত যি সকলৰ সিমেন্ট সেলছৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লোকেশন সমূহ হৈছে তিনিচুকীয়া ডিব্ৰুগড় গোলাঘাট তেজপুৰ গুৱাহাটী বৰপেটা তো এই সমূহ লোকেশনত এই পোষ্টটো মুকলি কৰিছে তো যি সকলে আগ্ৰহী হয় এই লোকেশনত যদি সিমেন্ট সেলছ এক্সিকিউটিভ বিভাগত জব কৰিব বিচাৰে ইছুক প্ৰাৰ্থী সকলে আবেদন কৰি লব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 21 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট
4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Shadowfax Technologies Limitedৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে হোপ ইনচাৰ্জৰ বিভাগত জব লোকেশনটো হৈছে গোলাঘাট অসমত এই পোষ্টটো মুকলি কৰিছে প্ৰিফাৰেন্স দিয়া হ'ব লোকেল ক্যান্ডিডেট সকল যোন সকল গোলাঘাট ডিব্ৰুগড় নিয়াৰবাই এৰিয়া ক্যান্ডিডেট লোকেল ক্যান্ডিডেট তো তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰা হৈছে গুটেসমূহ ভালদৰে বা পঢ়ি চাই লব যদি ইলিজিবল হয় আবেদন কৰি লব পাৰিব ইয়াৰ লগতে ৰিক্ৰুটমেন্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব সেইখিনি ইয়াতে মেনশন কৰিছে ষ্ট্ৰং এক্সপেৰিয়েন্স ইন লাষ্ট মাইল লজিষ্টিকৰ ওপৰত লাষ্ট মাইল লজিষ্টিকৰ ওপৰত ষ্ট্ৰং এক্সপেৰিয়েন্স বিচাৰিছে এক্সপেৰিয়েন্স ইন ৰাইডাৰ হেয়াৰিং এণ্ড ফ্লেট মেনেজমেন্ট ৰাইডাৰ হেয়াৰিং আৰু ফ্লেট মেনেজমেন্টৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ব্ৰেকগ্ৰাউণ্ড ইন কুৰিয়াৰ্ছ লজিষ্টিক অৰ ই-কমাৰ্চ প্ৰিফেড তো যোন সকল কুৰিয়াৰ্ছ লজিষ্টিক ই-কমাৰ্চৰ ব্ৰেকগ্ৰাউণ্ডৰ ক্যান্ডিডেট তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব গুড লিডাৰশ্বিপ এণ্ড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচাৰিছে তো যি সকল এলিজিবল হয় তেওঁলোকে ইয়াতে তিনটাকৈ মেইল দিয়া হৈছে যিকিনো এটা মেইলত আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সমূহ সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি খন সেন্ড কৰিব সাবজেক্ট লাইনত তলতে যোনটো লাইন মেনশন কৰা হৈছে এপ্লিকেশন ফৰ হোপ ইনচাৰ্জ গোলাঘাট তো গুটে লাইনটো সাবজেক্ট লাইনত সেম বহাই দিব বহাই আপোনালোকৰ বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰোটোগো ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে বিলিং এক্সিকিউটিভ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰিছে ডাটা এন্ট্ৰি অপাৰেটৰ বিভাগত তো বহুতে ডাটা এন্ট্ৰিৰ পোষ্ট বিচাৰি থাকে যি সকল আগ্ৰহী হয় ইয়াতে যোনটো ডাটা এন্ট্ৰি পোষ্ট মুকলি কৰা হৈছে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশনটো হৈছে সাংসাৰী কামৰূপৰ ফালৰ পৰা এই পোষ্ট দুটা মুকলি কৰিছে আৰু ইয়াৰ কাৰণে 1 পৰা 3 বছৰ বিলিং একাউণ্টছ আৰু অপাৰেশনৰ ৰুলৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰা হৈছে যি সকল আগ্ৰহী হয় তেওঁলোকে গুটে ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভি খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T মাইক্ৰো ফাইনেন্স হিয়াৰিং ফৰ FLO Assam জোন তো পোষ্টটো মুকলি কৰা হৈছে L&T মাইক্ৰো ফাইনেন্সৰ ফালৰ পৰা ইয়াতে ফিল্ড ভিজিট গ্ৰুপ লোন প্ৰসেছ এণ্ড কালেকশ্যন তো এই পোষ্টটো আপোনালোকে কৰিব লাগিব ফিল্ড ভিজিট ফিল্ডত ঘূৰা পকা কাম হয় গ্ৰুপ লোন যি সমূহে লোন ল'ব লোনৰ প্ৰসেসিংটো আপোনালোকে কমপ্লিট কৰিব লাগিব গুটেখিনি ভালদৰে দেখাই কৈ লোন প্ৰসেসিংটো কৰিব লাগিব লগতে যি সমূহে অলৰেডি লোন লৈ থৈছে তেওঁলোকে যেটো ইএমআই দিব সেই ইএমআই সমূহ কালেকশ্যন কৰিব লাগিব প্লেসমেন্ট more than 50 কিলোমিটাৰ to 100 কিলোমিটাৰ in your home location তো আপোনালোকৰ যোন জায়গাত মানে যোন ডিস্ট্ৰিক্টত ঘৰ আছে সেই ঘৰৰ লোকেশনৰ 50 কিলোমিটাৰ পৰা 100 কিলোমিটাৰ ভিতৰতে আপোনালোকে এই জবটো কৰিব পাৰিব ক্ৰাইটেৰিয়া সমূহ হৈছে হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যোন সকল ক্যান্ডিডেট আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব বয়সৰ সীমা 20 পৰা 35 বছৰলৈকে বিচাৰিছে বাইক এণ্ড লাইসেন্স থাকিব লাগিব লাৰ্নাৰ হলেও হ'ব তো আপোনালোকে এতিয়া যদি লাৰ্নাৰখন আছে বা লাইসেন্সখন আহা নাই তো লাৰ্নাৰ হলেও একসেপ্ট কৰিব আৰু বাইক আপোনালোকৰ থাকিব লাগিব যেহেতু ফিল্ডৰ জব হয় বাইক লাইসেন্স ক্লিয়াৰ থাকিব লাগিব ষ্টে ইন ব্ৰাঞ্চ লোকেশন ব্ৰাঞ্চতে আপোনালোকে কেতিয়াবা থাকিব লাগিব ফিমেল ক্যান্ডিডেট লোকেল পোষ্টিং স্কুটি এণ্ড লাইসেন্স মেন্ডেটৰী তো এই পোষ্টৰ কাৰণে মহিলাসকলেও আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰো স্কুটি আৰু লাইসেন্স থকাটো বাধ্যতামূলক ইয়াতে আপোনালোকৰ লোকেশন ওয়াইজ পোষ্টসমূহ মুকলি কৰি দিয়া হৈছে আৰু ইন্টাৰভিউ ডেট সমূহ মেনশন কৰা হৈছে তো গহপুৰত এটা পোষ্ট মুকলি কৰিছে জামুকুৰি হাটত 3টা বালিপাৰাত এটা সোনাৰীত এটা দেৰগাঁও 3টা তিতাবৰত 3টা গোলাঘাটত এটা থেকিয়াজুলিত 2টা আৰু নুমলীগড়ত 5টা
ইয়াতে 20 এপ্ৰিলত যোৰহাটত ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব যিসকলৰ যোৰহাটৰ ওচৰতে হয় তেওঁলোকে 20 এপ্ৰিলত যোৰহাটত গৈ ইন্টাৰভিউটো এটেন্ড কৰি আহিব আৰু 22 এপ্ৰিলত লোৱা হ'ব ডিব্ৰুগড়ত তো ডিব্ৰুগড়ৰ বাকীসকলে যিসকলে ডিব্ৰুগড়ৰ ওচৰৰ পাজৰৰ কেণ্ডিডেট তো তেওঁলোকে 22 এপ্ৰিলত ডিব্ৰুগড়ত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব যদি ইন্টাৰভিউ কেটা আপোনালোকে ভালদৰে দি পাছ কৰিব পাৰে এই পোষ্টটো কৰি থাকিব পাৰিব ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব যিসকল হায়াৰ সেকেন্ডাৰী পাছ কেণ্ডিডেট তেওঁলোকে 13800 টকা দৰমহা পাব প্ৰতি মাহে প্লাস পিএফ প্ৰভিডেন্ট ফাণ্ড ইন্সুৰেন্স প্লাস ইএসআইসি আৰু প্লাস ফিউল এলাউন্স তো আপোনালোকে ঘূৰা পকা কৰোতে যেটো বাইকৰ বা স্কুটি তেল খৰচ হ'ব সেই তেল ফিউল এলাউন্স দিয়া হ'ব আৰু গ্ৰেজুৱেট সকলক দৰমহা দিয়া হ'ব 14500 টকা প্লাস পিএফ প্লাস ইএসআইসি প্লাস ফিউল এলাউন্স তো গ্ৰেজুৱেট সকলেও সেম খালি দৰমহাটো অকমান বাঢ়ি যাব তেওঁলোকৰ 14500 টকা দৰমহা পাব পিএফ ইএসআইসি খিনি পাব আৰু লগতে ফিউল এলাউন্স পাই যাব আৰু যোনসকল এক্সপেৰিয়েন্স থকা কেণ্ডিডেট তো তেওঁলোকৰ দৰমহাটোৰ লগত 1000 টকা প্লাস হ'ব তো যোনসকলৰ মানে এক্সপেৰিয়েন্স আছে ফ্ৰেছাৰ কেণ্ডিডেট সকলৰ লগত নহয় যোনসকল এক্সপেৰিয়েন্স থকা কেণ্ডিডেট যদি হায়াৰ সেকেন্ডাৰী পাছ হয় তেওঁ যদি এক্সপেৰিয়েন্স আছে 13000 টকাত 1000 যোগ হ'ব 14800 হ'ব আৰু যোনসকল গ্ৰেজুৱেট তেওঁলোকৰ 14000 1000 যোগ প্লাস হ'ব 15500 টকাকৈ দৰমহা পাই যাব তো যিসকল ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে WhatsApp নম্বৰ দিয়া হৈছে 9647790717 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকে বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই নম্বৰটোত যোগাযোগ কৰি এই জবটোৰ কাৰণে ৱাক ইন ইন্টাৰভিউটো কোড লোৱা হ'ব যোৰহাটৰ কোনখিনি লোকেশনত লোৱা হ'ব বা ডিব্ৰুগড়ৰ এক্সাক্ট কোনটো লোকেশনত ইন্টাৰভিউটো লোৱা হ'ব গোটেইখিনি ভালদৰে পাতি ল'ব পাৰিব do not charge any amount for job proposed তো এই পোষ্টটো আবেদন কৰাৰ পাছত আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব লাষ্ট ডেট মেনশন কৰা হয় না যিসকল আগ্ৰহী হয় 20 এপ্ৰিলৰ আগতে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে IIFL Semester Finance Limited Customer Relationship Officer তো পোষ্টটো মুকলি কৰা হৈছে ফাইনেন্স লিমিটেড কোম্পানী ফালৰ পৰা কাস্টমাৰ ৰিলেশনশিপ অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে জব লোকেশন সমূহ হৈছে সোনাৰী ডিব্ৰুগড় নাহৰকটীয়া নামচাই তেজপুৰ আৰু অৰুণাচল প্ৰদেশ তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছৰ পৰা গ্ৰেজুৱেট পাছ বিচাৰিছে যে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স কেণ্ডিডেট বোথ ওয়েলকাম ফ্ৰেছাৰ আৰু যোনসকল এক্সপেৰিয়েন্স থকা কেণ্ডিডেট দুই সকলে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰী শংকৰদেৱ নেত্ৰালয় ফালৰ পৰা মাল্টিপল ভেকেন্সি মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে কেচিয়াৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কমাৰ্চত গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু প্ৰিফেড পাই যাব যোনসকলৰ বেসিক কম্পিউটাৰ নলেজ বিলিং মেথছ স্কিল কাস্টমাৰ সাৰ্ভিস এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব ইয়াৰ লগতে 2 বছৰ হস্পিটেল এক্সপেৰিয়েন্স বিচৰা হৈছে কেচিয়াৰ উইল বি গিভেন প্ৰিফাৰেন্স তো যোনসকলৰ হস্পিটেলত 2 বছৰ কেচিয়াৰত জব কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব willing to do night duty তো আপোনালোকে নাইট ডিউটিও কৰিব লাগিব তো যোনসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব যদি ইন্টাৰেষ্টেড হয় সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম উইথ টেলি এণ্ড মাইক্ৰসফট অফিস বিচৰা হৈছে বিকম হ'ব লাগিব কম্পিউটাৰ টেলি আৰু মাইক্ৰসফট অফিসটো ভালদৰে চলাব পাৰিব লাগিব এক্সপেৰিয়েন্স মিনিমাম 3 বছৰ কোৰ একাউন্টছৰ ওপৰত বিচৰা হৈছে মেডিকেল সেক্টৰৰ যোনসকলৰ মেডিকেল সেক্টৰত একাউন্টেন্টত কাম কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব তাৰ পিছতে আছে সেক্ৰেটাৰী বিভাগত পোষ্ট মুকলি কৰিছে কোৱালিফিকেশন গ্ৰেজুৱেট হলে আবেদন কৰিব পাৰিব আৰু এক্সপেৰিয়েন্স থকা সকলে প্ৰিফেড পাই যাব যোনসকলৰ OPD মেনেজমেন্ট এণ্ড জেনেৰেল পেশেন্ট কেয়াৰ ইন হস্পিটেল এখিনিৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে প্ৰিফেড পাই যাব তাৰ পিছতে পোষ্ট আছে সেক্ৰেটাৰী ক্লিনিকেল ফটোগ্ৰাফি
তো এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে আৰু প্ৰিফেট পাই যাব যোনসকলৰ এক্সপিৰিয়েন্স আছে বা স্কিল আছে মেডিকেল ফটোগ্ৰাফি ভিডিওগ্ৰাফি এচিভিং এইখিনিৰ ওপৰত যিসকলৰ এক্সপিৰিয়েন্স বা স্কিল আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকে প্ৰিফেট পাই যাব তাৰ পিছতে পোষ্ট আছে এপ্ৰেন্টিক্সৰ বিভাগত পোষ্ট মুকলি কৰিছে পেশেন্ট কেয়াৰ 5টা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত ইয়াতে আপোনালোকে পেশেন্ট সমূহৰ কেয়াৰ ল'ব লাগিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে 2022 চনৰ আগতে আপোনালোকে গ্ৰেজুৱেট কমপ্লিট কৰিব লাগিব সেই সকলেহে আবেদন কৰিব পাৰিব ফ্ৰেছাৰ কেণ্ডিডেট প্ৰিফেট তো যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ একো এক্সপিৰিয়েন্স নাই তেওঁলোকে আবেদন কৰিব পাৰিব আৰু তেওঁলোকক প্ৰিফেট দিয়া হ'ব মান্থলি আপোনালোকক NATS গভৰ্ণমেণ্ট ইণ্ডিয়া আন্ডাৰ এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব এজ লিমিট নট এবভ 35 ইয়াৰ্ছ তো 35 বছৰতকৈ অধিক হ'ব নোৱাৰিব 35 বছৰতকৈ তলৰ যিখিনি কেণ্ডিডেট তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ইয়াতে HR ইমেইলটো দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে এড্ৰেছ এটা দিয়া হৈছে আপোনালোকে এড্ৰেছত ডাইৰেক্ট গৈও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ লেণ্ডলাইন নম্বৰ দিয়া হৈছে এই নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব যেতিয়া আপোনালোকে নম্বৰ কেইটা যোগাযোগ কৰিব আগতে 0361 এই নম্বৰটো লগাই ল'ব তাৰ পিছত আপোনালোকে যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 25 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো আপোনালোকে আমাৰ যোনটো টেলিগ্ৰাম চেনেলৰ লিংক আছে ডেসক্ৰিপচনত দিয়া থাকিব লিংকটো তাতে আপোনালোকে ভিজিট কৰি এই জবসমূহৰ যিসমূহ কন্টাক্ট নম্বৰ বা ইমেইল আইডি ডাইৰেক্ট আপোনালোকে পাই যাব টেলিগ্ৰামত জয়েন কৰি আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে সেই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সো এইকিটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহা কালিলৈ